Okay. মোৰ অইনেটা ভিডিওলৈ সকলোকে স্বাগতম জনাইছো মই সৰপল তেগু আপোনালোকে চাইছে দৰনতাকা ইউটিউব চেনেল কেইদিনমানৰ আগত আমাৰ অকলৰে পৰিচিত লিনাবাৰ বিয়া হৈছে ৱেডিংৰ ভিডিও মই কালেক্ট কৰি আনিছো আপোনালোকে প্লিজ ভিডিওটো সম্পূৰ্ণকৈ চাওক লিনাবাৰ বিয়া কেনেকা পাতিলে আৰু কিমান সুন্দৰকৈ পাতিলে অকলে ভিডিওটো চাওক আৰু কমেন্ট কৰি জনাব এইয়া দৰাটো আহি পাইছে আৰু চাওক আৰু ইয়াতে সকলো নিয়ম নীতি কিটা কৰি আছে চাওক ইয়াৰ ৰাইজেও আছে সকলো ৰাইজে চাই আছে আৰু খোৱা বোৱা আইটেম কি কি আছে তেওঁলোকে ভালকে মন চাওক চাই যাওক এইয়া বিলাহী পুরা মাংস গাহরি গাহরি পুরা মাংস পুরা মাটি আর ভাত ভাজি নজানো আর এইটা এয়া ভাত আর ভাজি আলু ইয়াতে নিরামিষ সবজি আৰু ইয়াত দালি আছে চাগে অ ইয়াত দালি অ দালি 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 আছে ইয়াত ইয়াতে ব্ৰইলাৰৰ মাংস ইয়াতে গাহৰি মাংস আৰু ইয়াত পনীৰ আছে নেকি পনীৰ পনীৰ নহয় গাহৰি মাংসই হয় ইয়াত এতিয়া গাখীৰ গিলাচ এইয়া পৰ আপং চাওক আৰু ইয়াতে ৰাইজে সকলো ৰাইজে খাই আছে আৰু নিজে নিজে লৈ লৈ নিজে নিজে খাইছে আৰু এইয়া
এতিয়া দৰাৰ গৰণলৈ যাবলৈ ওলাইছে আৰু চাই যাক আপোনালোকে ভিডিঅ'টো ভালকৈ।